নমস্কাৰ ইউটিউবৰ সকলো বন্ধু বান্ধৱীলৈ মই আজি চিকেন কাৰী বনালোঁ বনাই আপোনালোককো অলপমান শ্বেয়াৰ কৰিলোঁ কেনেকৈ বনালোঁ এয়া দৈ 1 চামুচ লৈছোঁ জিৰা গুড়ি ধনিয়া গুড়ি ৰেড চিলি পাউডাৰ হালধি পাউডাৰ এয়া নিমখ ভালদৰে মেৰিনেট কৰিম 10 মিনিটৰ কাৰণে ৰেষ্ট কৰিম ইয়াতে শুকান জলকীয়াৰ গুড়ি জিৰা ধনিয়া গৰম মছলা এয়া মিঠাতেল দিলোঁ এতিয়া গোটা মছলাখিনি ইয়াতে পিঁয়াজৰ লগত ভাজিছোঁ আৰু বিলাহীটো দিলোঁ এতিয়া এইখিনি কম জুইত ভাজি ল'ম 5 মিনিট এয়া আদা নহৰু পেষ্টটো দিলোঁ নিমখ দিলোঁ হালধি পাউডাৰ দিলোঁ এয়া ধনিয়া গুড়ি জিৰা গুড়ি ৰেড চিলি পাউডাৰ গৰম মছলা এয়া চিকেনখিনি দিলোঁ মেৰিনেট কৰা চিকেনটো দি দিলোঁ কুকাৰত বনালে বহুত ইজি হয় সোনকালে হয় চিকেনটো আৰু খাবলৈ টেষ্টটো ভাল হয় কুকাৰত বনালে ক'ৰবাত যাবলগীয়া দৌৰা দৌৰি থাকিলে কুকাৰত বনাব পাৰি সোনকালে হৈ যায় আপোনালোকৰ যদি ৰেচিপিটো ভাল লাগিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব বেল আইকনটো টিপিব আগলৈ নতুন ভিডিঅ' পাবলৈ পানী অকণমান দিলোঁ ভাজোতে এয়া মই বেচনৰ গুড়ি 1 চামুচ দিছোঁ গ্ৰেভিটো খুব ভাল হয় খাবলৈ টেষ্ট হয় বেচনৰ গুড়িটো দিলে বেছি দিব নালাগে 1 চামুচ দিব লাগে এয়া পানী দিলোঁ এতিয়া 3টা চিটি লগাই মই নমাই দিম চিকেনটো ৰেডি হৈ যাব দেখিছেনে কিমান সোনকালে ৰেডি হৈ গ'ল একদম ইজি হয় কুকাৰত বনাব আপোনালোকে খুব ধুনীয়া হৈছে গ্ৰেভিটো এয়া ৰেডি হৈ গ'ল মোৰ চিকেন কাৰী আজিলৈ আহিছোঁ দেই নমস্কাৰ।